নমস্কাৰ। কবিতাৰ নাম জনমভূমি। কবি নলিনীবালাদেৱ। মেলিল প্ৰথম চকু তোমাৰ কলাতে আই, জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কলাতে হৈ, জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতলী কলাত। ভাগৰুৱা আত্মাই শেষৰ জিৰণি লয়, জিৰাবহি তোমাৰ ছায়াত। পখী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহ ল'ম অশৰীৰিহত। পুৱতিৰ লগে লগে জগাম তোমাক নিতে, বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাই ৰ'ম, সেউজীয়া শুৱনি জেউতি। জোনাকত মিল হৈ বিমান পথত ৰৈ, অৰেৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ, ফুলি ৰ'ম মানসী বিলত। মলয়াৰ চৌৰত পাৰিজাত ৰেণু সানি, ধুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখনি চৰণ নিতে, মাটি হৈ মিলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা বিৰিঙাম, হেতা পৰা দুখনি ওঠত। ধন্যবাদ।